আজি আমি রিজনিংৰ কুৱেশ্যনবিলাক কৰিম যে রিজনিংৰ কুৱেশ্যনবিলাক সকলো ধৰণৰ কম্পিটিটিভ এক্সামত অহা যায় লাগিলে চেণ্ট্ৰেলেই হওক নতুবা ষ্টেটেই হওক এইবিলাক এই রিজনিংৰ কুৱেশ্যনবিলাক প্ৰত্যেকটো এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। এতিয়া রিজনিংৰ আজি আমি এটা টপিক আলোচনা কৰিম, এইটো হৈছে নাম্বাৰ ছিৰিজ। নাম্বাৰ ছিৰিজৰ ওপৰত কেনেকৈ কুৱেশ্যন থাকে এইটো নিশ্চয় দেখিছা, যোনে যোনে কম্পিটিটিভ এক্সামত কেতিয়াবা এপিয়াৰ হৈছে এনেকুৱা ধৰণৰ কুৱেশ্যন থাকে যে 7, 4, 7, 12, 19 and 28 ইয়াৰ পিছত কুৱেশ্যন মাৰ্ক, ইয়াত নাম্বাৰটো কিমান হ'ব, এইটো নাম্বাৰ ছিৰিজৰ তেনেকুৱা ধৰণৰ কুৱেশ্যন থাকে। আৰু এনেকুৱা ধৰণৰ যদি কুৱেশ্যন থাকে আমি কেনেকৈ ছল্ভ কৰিব লাগে, এতিয়া চোৱা ইয়াত হয়তো এড কৰিও আমি ওলাব পাৰি, হয়তো এড কৰি ওলায় নতুবা ছাবষ্ট্ৰেক্ট কৰি ওলায় নতুবা ইনটু কৰি ওলায় নতুবা ডিভিজন কৰি ওলায়। কেতিয়াবা কেতিয়াবা হয় কি দুইটা একেলগে প্লাছ মাইনাছতো ওলায়, ইয়াৰ পিছত ইন মাল্টিপ্লিকেশ্যন আৰু ডিভিজনতো ওলায়, কেতিয়াবা এলফাবেটিকত দি দিয়ে। এতিয়া কি হৈছে যে ইমান হত নাযাওঁ, আমি কেনেকৈ এইটো ছল্ভ কৰোঁ এইটো আমি চাই লওঁ। এতিয়া চোৱা ফাৰ্ষ্টত আমি ইয়াৰ পৰা ইয়ালৈকে ফ'ৰৰ পৰা ছেভেনত কিমান প্লাছ হৈছে, ফ'ৰ আৰু ছেভেন ইয়াত হৈছে প্লাছ থ্ৰী। ছেভেন আৰু টুৱেলভৰ মাজত প্লাছ কিমান হৈছে, ছেভেন আৰু টুৱেলভৰ মাজত প্লাছ হৈছে প্লাছ ফাইভ। টুৱেলভ আৰু নাইনটিনৰ মাজত প্লাছ কিমান হৈছে, টুৱেলভ আৰু নাইনটিনৰ মাজত প্লাছ হৈছে ছেভেন। এতিয়া নাইনটিন আৰু টুৱেণ্টি এইটৰ মাজত প্লাছ কিমান হৈছে, নাইনটিন আৰু টুৱেলভৰ মাজত প্লাছ হৈছে নাইন। ইয়াৰ পিছৰটো নাজানো, এৰি দিলোঁ। এতিয়া চোৱা থ্ৰী আৰু ফাইভৰ ডিফাৰেঞ্চটো কিমান, থ্ৰী আৰু ফাইভত প্লাছ কিমান হৈ আছে, থ্ৰী আৰু যদি ফাইভৰ চাওঁ প্লাছ কিমান হৈ আছে টু, ফাইভ আৰু ছেভেনৰ মাজৰ প্লাছ কিমান হৈ আছে, ফাইভ আৰু ছেভেনলৈকে প্লাছ টু, ছেভেন আৰু নাইনৰ মাজত প্লাছ কিমান হৈ আছে টু। এতিয়া নিশ্চয় পিছৰ যোনটো নাম্বাৰ থাকিব সেইটো কিমান থাকিব, নয়ৰ পৰা কিমান, চবতে যদি টু আহিছে এতিয়া নাইনৰ ইয়াতো টু আহিব, আৰু ইয়াৰ লগত যদি টু আহে তেনেহ'লে নাইনৰ পিছত টু হ'লে কিমান হ'ব, ইয়াৰ নাম্বাৰটো হ'ব ইলেভেন। এতিয়া চোৱা ডিফাৰেঞ্চ, থ্ৰী ফাইভ প্লাছ টু, ফাইভ ছেভেন কিমান হৈছে প্লাছ টু, টু এড হৈছে, ছেভেন আৰু নাইন কিমান এড হৈছে, টু এড হৈছে, নাইনৰ পৰা ইলেভেন কিমান হৈছে টু এড হৈছে। এতিয়া পিছৰ নাম্বাৰটো কি হ'ব নিশ্চয় আমি ক'ব পাৰিম যে টুৱেণ্টি এইট আৰু ইলেভেনে প্লাছ কৰিলে কিমান হ'ব, থাৰ্টি নাইন। এতিয়া কুৱেশ্যন মাৰ্কত আহি যাব থাৰ্টি নাইন। যদি কোনোবাই এইটো নিদিয়া তেতিয়াহ'লেও ক'ব পাৰিবা যে ইয়াত চবৰ তিনি পাঁচ সাত ন আৰু পিছত এঘাৰ, এঘাৰ যদি আৰু টুৱেণ্টি এইট প্লাছ, টুৱেণ্টি এইটৰ লগত এঘাৰ প্লাছ হ'ব তেতিয়াহ'লে থাৰ্টি নাইন হৈ যাব। এনেকুৱা ধৰণৰ আমি ইয়াৰ আনচাৰটো উলিয়াব পাৰিম। আশা কৰোঁ বুজিছা যে কেনেকৈ কৰে, যে এনেকুৱা ধৰণৰ নাম্বাৰ ছিৰিজ থাকিলে ফাৰ্ষ্টত আমি কি কৰিম যে প্লাছ কিমান হৈ আছে, ইয়াৰ পৰা ইয়ালৈকে প্লাছ থ্ৰী হৈছে, ইয়াৰ পৰা ইয়ালৈকে প্লাছ ফাইভ হৈছে, ইয়ালৈ ইয়াৰ পৰা ইয়ালৈকে প্লাছ কিমান হৈছে ছেভেন হৈছে, ইয়াৰ পৰা ইয়ালৈকে প্লাছ কিমান হৈছে নাইন হৈছে, ইয়াৰ পৰা ইয়াতো নাই, দৰকাৰ নাই। এতিয়া যেতিয়া আমি প্লাছটো চাইছোঁ দেখিছোঁ যে চবৰ লগত কি হৈ আছে, টু প্লাছ হৈ আছে। এতিয়া থ্ৰীৰ লগত টু প্লাছ কৰিলে ছেভেন, থ্ৰীৰ লগত থ্ৰীৰ পৰা ফাইভলৈকে প্লাছ কিমান হৈছে টু, ফাইভৰ পৰা ছেভেনলৈকে প্লাছ কিমান হৈছে টু, ছেভেনৰ পৰা নাইনলৈকে প্লাছ কিমান হৈছে টু, এতিয়া নাইনৰ পৰা আকৌ প্লাছ কিমান হ'ব টুৱে হ'ব, আৰু টু হ'লে কি হ'ব ইলেভেন। এতিয়া ইলেভেন আঠাইছৰ লগত কিমান আহিব, ইলেভেন আঠাইছ আৰু ইলেভেনে কিমান হ'ব থাৰ্টি নাইন, সেইটো হ'ব ইয়াৰ আনচাৰ।
39। আশা কৰো বুজিছা।